মই বিহালী রাইজের উপর বিশ্বাস করো, বিহালী রাইজে যান্ত দিব সেই সিদ্ধান্ত আমি মনত সেইখিনি আমি মানে গ্রহণ করি। সেই কারণে বিহালী রাইজর বিশ্বাস, মই যেহেতু ইয়াতো বিধায়ক আছিল তো মই ইয়ার সাংসদও আছিল, তো বিহালী রাইজর মরম কি বস্তু এইটা মানে বুঝি পাও। এগারো সনত যিনি মানুষ আপনার আসলে বর্তমান কংগ্রেস জিকাটো খাটাং এই তো ভাল কথা, ভূপেন বৰা ডাঙৰীয়া যদি প্ৰাৰ্থী হয় তাততো বেয়া পাবলগীয়া কি কথা আছে, মোৰো অলপ যদি কিবা কাৰণত মই প্ৰাৰ্থিত্ব পাওঁ তো অলপ মোৰো অলপ সন্মানটো বৃদ্ধি হ'ব ইনডাইৰেক্টলি, বুঝি পাইছে নাই? তো মোৰ এইটো এটা যিটো কেটাগরির ৰাজ্যিক সভাপতি হৰুৱা সেইটো মোৰ তাত সদায় থাকি যাব, সেইটো মোৰ কাৰণে বেয়া কবলৈ কি কথা, সেইটোতো মোৰ থাকে যে ৰাজ্যিক সভাপতি হৰুৱাব পাৰে। তো যদি আকৌ ৰাজ্যিক সভাপতি হৰুৱাব পৰা পৰিৱেশ এটা ক'ব নোৱাৰো, যদি আৰু ইতিহাস ৰিপিট হয় তেতিয়াহ'লে মোৰ ক'বলগীয়া কি আছে, কিন্তু ট্ৰেক ৰেকৰ্ডটো চালে ৰাজ্যিক সভাপতি হৰাৰ পৰিৱেশটোতো থাকেই, এইবাৰো যদি তেনেকুৱা হয় তেন্তে মোৰ কাৰণে আৰু ইয়াতকৈ সৌভাগ্য আৰু কি হ'ব পাৰে। সেইকাৰণে এনেকুৱা সৌভাগ্য খুব কম মানুহে পায়, যদি মোক আৰু ঈশ্বৰে এনেকুৱা সৌভাগ্য দিয়ে মইতো খুব আন্তৰিকতাৰে গ্ৰহণ কৰিম। দলৰ যিটো দায়িত্ব বা দলৰ যিটো সিদ্ধান্ত সেইটো দলে নিৰ্ধাৰণ কৰে, যে কোন কাৰ্যকৰ্তাই কি দায়িত্ব পাব সেইটো দলৰ নেতৃত্বই সিদ্ধান্ত লয়। মই কি আশা কৰোঁ সেইটো গুৰুত্বপূৰ্ণ নহয়, দলে যি সিদ্ধান্ত দিব আপুনি সেইটো পালন কৰিব লাগিব। আজি মই সংগঠনৰ মাধ্যমেৰে বা দলৰ, ইয়াত যিহেতু মই বিধায়ক আছিলোঁ, সাংসদ আছিলোঁ, বহুত মানুহৰ লগত সম্পৰ্ক আছে, আজি মানুহৰ লগত কথা বাৰ্তা পাতিছোঁ, মানুহৰ ঘৰলৈ আহিছোঁ, মানুহৰ লগত সম্পৰ্ক হৈছে, বহুত মৰম আদৰ পাইছোঁ, সেইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া, সেইটো হৈছে। কিন্তু যেতিয়া অধিসূচনা হ'ব, যেতিয়া প্ৰাৰ্থিত্বৰ বাবে হেৰিখিনি আৰম্ভ হ'ব, তেতিয়া মুখ্যমন্ত্ৰী বা আমাৰ ৰাজ্যিক সমিতিৰ সভাপতি ডাঙৰীয়া বা কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত ল'ব কোন প্ৰাৰ্থী হ'ব। কিন্তু আপুনি কাম কৰিব লাগিব এইকাৰণেই যে ৰাইজৰ লগত এই সম্পৰ্কটো যাতে কমি নাযায়। কোনোবাই প্ৰাৰ্থিত্ব বিচৰাটোতো কেতিয়াও অপৰাধ হ'ব নোৱাৰে, তেওঁ বিচাৰিছে, তেওঁ গৈছে, তাত আমাৰ আপত্তি নাই, সেইটোতো যাবই, সেইটোত আমাক ক'বলগীয়া নাই। কিন্তু মই মানে অকণমান ৰাইজৰ লগত থাকি ভাল পাওঁ, বহুত বছৰতো সংগঠনেই কৰিছোঁ, সংগঠনৰ প্ৰত্যেক মানুহৰ লগত থাকিছোঁ, কেতিয়াবা সাধাৰণভাৱে যেতিয়া ৰাইজৰ লগত থকা যায় তেতিয়া ৰাইজৰ লগত ভালো হয়, ৰাইজে বহুত কথা ওচৰৰ পৰা ক'বও পাৰে, খং কৰিবও পাৰে, মৰমো কৰিব পাৰে, সেইকাৰণে দুইটা সুযোগ লোৱাটো ভাল, সেইকাৰণে অপৰ্চুনিটি লৈছোঁ। চাওক, সাংগঠনিক কামত মই ঘূৰা নাই, কাৰণ সাংগঠনিক কাম যদি কৰিবলগীয়া আছে মই দলৰ পতাকা লৈ দলৰ ব্যৱস্থাৰে আমি কৰিম, এইটো হৈছে মোৰ ব্যক্তিগত জনসম্পৰ্ক, ৰাইজৰ লগত সম্পৰ্ক, সাধাৰণ মানুহ এজনৰ লগত সম্পৰ্ক, তেওঁ দলত আছে নাই, এজন সহজ মানুহ এজন, কাৰোবাৰ ঘৰলৈ গৈছোঁ, তেওঁৰ লগত দহজন মানুহক লগ পাইছোঁ, এইটো মোৰ ব্যক্তিগত সম্পৰ্কহে ৰাইজৰ লগত। কিন্তু যেতিয়া সাংগঠনিক কাম হ'ব তেতিয়া দলীয় ব্যৱস্থাৰে, এটা সাংগঠনিক বিধি ব্যৱস্থাৰে সেই কাম হ'ব, এইটো হৈছে ব্যক্তিগত সম্পৰ্ক।